অনিল ৰাজা 420। তেওঁৰ জীৱনটোৱে হ'ল তাৰ 420 জীৱন, তাৰ আকৌ ৰাজহুৱা জীৱনৰ লগত সম্বন্ধ নাথাকে। ৰকিবুল হুছেইন 420তকৈ নিচ অধম, তেওঁ 420তকৈ বেয়া, তেওঁৰ অধম হয়। পুনৰ কথাৰ কটাকটি ৰকি ৰাজাৰ। ৰকিবুল হুছেইনে অনিল ৰাজাৰ বিৰুদ্ধে তৰা মানহানি গোচৰত প্ৰথমবাৰলৈ আদালতত হাজিৰ হ'ল অনিল ৰাজা। আদালতত হাজিৰ হৈয়ে পুনৰ প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ বিৰুদ্ধে গৰজি উঠিল অনিল ৰাজা। আদালতৰ বাহিৰতে ৰকিবুলৰ বিৰুদ্ধে তীক্ষ্ণ বাক্যবান অনিল ৰাজাৰ। ৰকিবুল হুছেইনে অসমৰ ৰাইজৰ তেজ হুহি সম্পত্তিৰ পাহাৰ গঢ়িছে। সাম্প্ৰদায়িক বিষবাষ্প বিয়পাই অসম শেষ কৰিছে ৰকিবুলে। সেয়েহে ৰকিবুল হুছেইনক 420তকৈ নিচ আৰু অধম আখ্যা অনিল ৰাজাৰ। তেওঁৰ যে নিজ পলিটিক্স, ৰাইজৰ তেজ পাই পেলাই আজি সম্পত্তি পাহাৰ গঢ়ি পেলাই অসম ধ্বংস কৰি পেলাই অসমৰ সাম্প্ৰদায়িকতা শেষ কৰি পেলালে। ৰকিবুল হুছেইনে তৰা ফৌজদাৰী মানহানি গোচৰত আদালতে শনিবাৰে জামিন মঞ্জুৰ কৰে অনিল ৰাজাৰ। ইয়াৰ পূৰ্বে 3 তাৰিখত শাৰীৰিক অসুস্থতাৰ বাবে আদালতত হাজিৰ হ'বলৈ সক্ষম হোৱা নাছিল অনিল ৰাজা। সেয়েহে আদালতে অনিল ৰাজাক শনিবাৰে সোঁশৰীৰে উপস্থিত হ'বলৈ নিৰ্দেশ দিছিল। শনিবাৰে ৰাজা আদালতত হাজিৰ হোৱাৰ পিছতো কটাক্ষ কৰিবলৈ নেৰিলে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে। খোজে কাটলে এম এল এ হ'লে নহ'ব নহয়, বাকী এই 2 কামবিলাক যোনে কৰি থাকে তেওঁলোকে 420 জীৱন এটা থাকে, সেই জীৱনটোৱে ত্যাগ কৰিম বুলি কওকচোন তেওঁৰ কথাত। আজি উপায় নাপায়, আজি তেওঁ অহা নাই, কোৰ্টৰ চমনত আহিবলৈ তেওঁ বাধ্য হ'ল, অন্যথা তেওঁ নন বেলেবল ৱাৰেণ্ট ওলায়। কেমেৰা পাৰ্চন অনুপৰ সৈতে অনিত প্ৰতিম বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।